নমস্কাৰ বন্ধুসকল আপোনাক সকলোকে স্বাগতম জনাইছো ইউ হেল্পাৰ ইউটিউব চেনেললৈ আৰু যদি আপুনি আমাৰ ফেচবুক পেজত চাই আছে তেন্তে আপোনাক স্বাগতম জনাইছো আমাৰ ফেচবুক পেজ ইউ হেল্পাৰলৈ তো বন্ধুসকল বৰ্তমান মই প্ৰায় এসপ্তাহমান ধৰি নেচনেল স্কলাৰশ্বিপ পৰ্টেলৰ ওপৰতে ভিডিঅ' দি আছোঁ আপোনালোকে কেনেকৈ মাইনৰিটি এপ্লাই কৰিব কেনেকৈ ইছানলৈ এপ্লাই কৰিব বা ৰিনিউৱেল কেনেকৈ কৰিব তো আপোনালোকে সকলোখিনি ডকুমেণ্ট শিকি লাগিব এনেকুৱা টাইপৰ ভিডিঅ'খিনি দি আছিলোঁ তো মই যাতে এটা কাৰণে এটা ছিৰিজৰ ভিডিঅ'খিনি দিছোঁ কাৰণ আপোনালোকে যদি এপ্লাই কৰাৰ পৰা কি ডকুমেণ্টছ লাগিব এইটো গোটেইখিনি কনফিউজন নাথাকে তো সেইটো মই আজি যোনটো ভিডিঅ' সেইটো মই নেচনেল স্কলাৰশ্বিপ পৰ্টেলৰ ওপৰত লাষ্ট ভিডিঅ' দিছোঁ যাতে আপোনালোকে কেনেকৈ পেমেণ্টটো চেক কৰিব পাৰিব সেইটো ভিডিঅ' মই দি পেলাই এই ছিৰিজটো আপোনাৰ এইখিনিতে সময়তে কাইলৈ পৰা নতুন ভিডিঅ' দিবলৈ আৰম্ভ কৰিম তো মেইন কথা হৈছে যদি আপোনালোকে নেশ্যনেল স্কলাৰশ্বিপ পৰ্টেলত এপ্লাই কৰিছিল মই অকল আপোনালোকৰ ইছানৰ জন্য কওঁ বা অকল আপোনাৰ এন যোনটো এই নৰ্থ ইষ্ট ৰিজনৰ এটা স্কলাৰশ্বিপ আছে বা আপোনালোকক অকল মাইনৰিটিছ নকওঁ বা অকল অ'বিচি নহয় যোনসকল নেশ্যনেল স্কলাৰশ্বিপ পৰ্টেলৰ আণ্ডাৰত এপ্লাই কৰিছিলে যোনটো স্কলাৰশ্বিপে নহয় যোনটো স্কিমে আপোনালোকে এপ্লাই নকৰক কিয় যদি আপোনালোকে এপ্লাই কৰিছে আপোনালোকে এপ্লাই কৰাৰ পিছত আপোনালোকে পেমেণ্টটো কেতিয়া পাব বা আপোনালোকৰ বেংকলৈ ট্ৰেঞ্চফাৰ কৰা হৈছে নেকি প্ৰচেচিং হৈছে নে নাই মানে অথবা আপোনালোকে কেনেকৈ নিজৰ পেমেণ্টটো ষ্টেটাছ চেক কৰিব পাৰিব সকলোখিনি ষ্টেপ বাই ষ্টেপ বা সম্পূৰ্ণ প্ৰচেছটো মই ভিডিঅ'ত আপোনাক বুজাই দিবলৈ চেষ্টা কৰিম গতিকে ভিডিঅ'টো সম্পূৰ্ণকৈ শেষলৈকে চাই থাকিব তো আহক আমি অলপ পলম নকৰি এই নতুন ভিডিঅ'টো আৰম্ভ কৰি লওঁ তো বন্ধুসকল আপোনালোকে যদি নেশ্যনেল স্কলাৰশ্বিপ পৰ্টেলৰ আণ্ডাৰ যিকোনো স্কিমত এপ্লাই কৰিছে তেন্তে আপুনি নিজৰ পেমেণ্টটো কেতিয়া পাব বা পেমেণ্টটো আপোনাৰ প্ৰচেচিং হৈছে নে নাই ওপৰত ভেৰিফাইড হৈছে নে নাই সকলোখিনি ষ্টেটাছ আপুনি নিজে চেক কৰিব পাৰিব আপোনাৰ বেংক একাউণ্টত এমাউণ্টটো ট্ৰেঞ্চফাৰ কৰি দিয়া হৈছে নাই সকলোখিনি আপুনি নিজে নিজৰ মোবাইলতে হওক বা ডেস্কটপতে হওক আপুনি চেক কৰিব পাৰিব আৰু এতিয়া চাওক আপোনালোকে কেনেকৈ নিজৰ মোবাইলত অতি সহজতে যোনটো NSP পেমেণ্টৰ ষ্টেটাছটো সেইটো কেনেকৈ চেক কৰিব তো বন্ধুসকল আপোনালোকে নিজৰ যোনটো NSP স্কলাৰশ্বিপ আছে তাৰ আপোনালোকে পেমেণ্টটো ট্ৰেক কৰিবলৈ চিম্পলি আপুনি কি কৰিব নিজৰ ব্ৰাউজাৰটো অ'পেন কৰিব ক্ৰম ব্ৰাউজাৰটো অ'পেন কৰিব অ'পেন কৰি চিম্পলি আপুনি কি কৰিব PFMS বুলি আপুনি চাৰ্চ কৰিব চিম্পলি চাৰ্চ কৰি দিব চাৰ্চ কৰি ল'লে আপোনাৰ যোনটো প্ৰথম ৱেবছাইটটো আহিব PFMS.NIC.IN এই ৱেবছাইটত যোনটো আহিব আপুনি প্ৰথমে সেইটো আপুনি কি কৰিব ক্লিক কৰি দিব তো যেতিয়া আপুনি PFMS আপুনি ক্লিক কৰি দিব আপোনাৰ এই পেজটো আপোনাৰ সন্মুখত অ'পেন হৈ যাব তো চিম্পলি আপুনি ডেস্কটপ ছাইট কৰি ল'ব আপুনি প্ৰথমে চিম্পলি আপুনি ডেস্কটপ ছাইট কৰি ল'ব মই বৰ্তমান ডেস্কটপ ছাইট কৰি লৈছোঁ পাব্লিক ফাইনেন্স মেনেজমেণ্ট ছিষ্টেম চিম্পলি আপোনাৰ শ্বৰ্টত ক'বলৈ গ'লে PFMS তো ইয়াত আপুনি নিজৰ ষ্টেটাছটো কেনেকৈ চেক কৰিব ছাৰ যেতিয়া আপুনি স্ক্ৰল কৰিব তো ইয়াত আপুনি দুটা অপশ্যন পাব নো ইয়'ৰ পেমেণ্ট ট্ৰেক NSP পেমেণ্ট তো চিম্পলি আপুনি ট্ৰেক NSP পেমেণ্টত আপুনি ক্লিক কৰি দিব তো যেতিয়া আপুনি ট্ৰেক NSP পেমেণ্টত আপুনি ক্লিক কৰিব এই পেজটো আপোনাৰ সন্মুখত অ'পেন হৈ যাব তো আপুনি ট্ৰেক কৰিবলৈ কি কি বস্তু লাগিব আপোনাৰ চাই লওক বা কি কি ডকুমেণ্টছ লাগিব চাই লওক আপোনাৰ যোনটো বেংক একাউণ্ট আছিলে আপুনি যদি মাইনৰিটিছত কৰিছে মাইনৰিটিছত দিয়া বেংক একাউণ্টটো যদি আপুনি ইছানজত কৰিছে ইছানজত কৰা বেংক একাউণ্টটো যদি আপুনি NER আপুনি কৰিছে তেন্তে আপুনি তাত কৰা বেংক একাউণ্টটো যদি আপুনি OBC স্কলাৰশ্বিপত কৰিছিল তেন্তে আপুনি তাত কৰা বেংক একাউণ্টটো অৰ্থাৎ নেশ্যনেল স্কলাৰশ্বিপৰ আণ্ডাৰত যোনটো আপুনি বেংক একাউণ্ট দিছিলে সেই বেংক একাউণ্টটো আপুনি প্ৰথমতে কোনটো বেংকৰ দিছে UBI দিছেনে UBI দিছেনে SBI দিছেনে চেণ্ট্ৰেল বেংক দিছেনে কানাড়া বেংক দিছে যোনটো বেংক দিছে সেই বেংকটো আপুনি প্ৰথমে টাইপ কৰিব তাৰপিছত দিব লাগিব আপুনি একাউণ্ট নম্বৰটো আপুনি দিব লাগিব যোনটো একাউণ্ট নম্বৰ আছে সেই একাউণ্ট নম্বৰটো আপুনি টাইপ কৰিব লাগিব তাৰপিছত যোনটো নেশ্যনেল স্কলাৰশ্বিপ পৰ্টেলৰ NSP যোনটো এপ্লিকেশ্যন ID সেই ID টো আপুনি ইয়াত টাইপ কৰিব ID টাইপ কৰাৰ পিছত চিম্পলি যোনটো এই ৱৰ্ড আছে অৰ্থাৎ এই ৱৰ্ড ভেৰিফিকেশ্যনটো আপুনি চেম টু চেম ইয়াত আপুনি লিখিব ফিল কৰিব ফিল কৰি চিম্পলি চাৰ্জত আপুনি ক্লিক কৰি দিব তো বৰ্তমান মই আপোনাক দেখুৱাই দি আছোঁ বৰ্তমান মোৰ নিজৰ একাউণ্ট নামটো মই ইয়াত ফিল কৰি লওঁ তো বৰ্তমান মই গোটেইকেইটা ফিল কৰিলোঁ চাওক ষ্টেট বেংক অফ ইণ্ডিয়া দিছোঁ একাউণ্ট নাম্বাৰটো দিছোঁ তাৰপিছতে NSP পেমেণ্ট ID দিছোঁ তাৰপিছত ৱৰ্ড ভেৰিফিকেশ্যনটো দিছোঁ দি চিম্পলি আপুনি চাৰ্জত ক্লিক কৰি দিব তো যেতিয়া আপুনি চাৰ্জত ক্লিক কৰিব চাওক আপোনাৰ যোনটো ষ্টেটাছটো সেইটো তলত দেখাই দিব চাওক মোৰটো দেখাই দিছে চাওক পোনপ্ৰথমে যোনটো মোৰ 54,000 আছিলে আমাৰ 2018 মেটছৰ সেইটো মোৰ প্ৰথমতে ফেইল হৈছে তাৰপিছতে চাওক যোনটো ইছান স্কলাৰশ্বিপ বৰ্তমান আছে সেইটো আমাৰ এতিয়া দিব যোনটো আণ্ডাৰ প্ৰচেছিং হৈ আছে আৰু যোনটো আমি আকৌ এবাৰ ৰিনুৱেল কৰিছিলোঁ সেইটো বৰ্তমান মোৰ 54,000 দুটা আণ্ডাৰ প্ৰচেছিং হৈ আছে তেনেকৈ আপোনাৰ নিজৰ পেমেণ্টটো আপোনাৰ 54,000 হওক 6,000 হওক এনেকৈ নিজৰ 21,000 হওক নিজৰ পেমেণ্টটো আপুনি এনেকৈ নিজৰ চেক কৰিব বা ষ্টেটাছটো আপুনি চেক কৰিব পাৰিব এনেকৈ আপোনালোকে অতি সহজে নিজৰ যোনটো পেমেণ্টৰ ষ্টেটাছটো আপুনি চেক কৰিব পাৰিব লাগিলে আপুনি মাইনৰিটিছে নকৰক কিয় লাগিলে আপুনি ইছানৰিটি নকৰক কিয় লাগিলে আপুনি এই যোনটো NER আছে সেইটো NER স্কলাৰশ্বিপ আছে সেইটোৱে নকৰক কিয় বা আপুনি লাগিলে OBC স্কলাৰশ্বিপটো নকৰক যিকোনো স্কলাৰশ্বিপ আপুনি নকৰক কিয় নেশ্যনেল স্কলাৰশ্বিপ পৰ্টেলৰ আণ্ডাৰত যদি আপোনাৰ বেংক একাউণ্টটো আছে আপোনাৰ এপ্লিকেশ্যন ID আছে তেন্তে আপুনি অতি সহজে নিজৰ মোবাইলতে যোনটো পেমেণ্টৰ ষ্টেটাছ সেইটো আপুনি ট্ৰেক কৰিব পাৰিব তো এনেকৈ আপোনালোকে অতি সহজে নিজৰ মোবাইল বা নিজৰ লেপটপতে যোনটো পেমেণ্টৰ ষ্টেটাছ সেইটো ট্ৰেক কৰিব পাৰিব তো এইটো যদি ইমানখিনি আছে
আছে ভিডিওটো সম্পূর্ণ বস্তু আবার সকলকে ধন্যবাদ যদি ভিডিওটো ভাল লাগিছে লাইক করব শেয়ার করব সকল বন্ধু বান্ধবীর সাথে আর যদি চ্যানেলটো সাবস্ক্রাইব করা নাই চ্যানেলটো সাবস্ক্রাইব করব কালে পর নতুন ভিডিও পাব আর যদি আপনার কিবা টপিক বা ভিডিও লাগে তেন্তে কমেন্টর যোগেদি মোক জানাবলে চেষ্টা করব তো ভিডিওটো সম্পূর্ণ সকলকে পুনৰ লগ পাম আমাৰ নতুন ইনফৰমেশন সম্বন্ধে ভিডিওতে লাগে সো